প্ৰিয়দৰ্শক ময়ংকুৰে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ প্ৰথমতে আপোনালোকক দেখুৱাইছোঁ মোৰ পিছফালে এজোপা হৈছে বৰগছ আৰু বৰগছত বৰ অসম গঢ়োটা চাউলুং চুকাফাৰ প্ৰতিচ্ছবি খুব সুন্দৰকৈ এই প্ৰতিচ্ছবিখন অংকন কৰিছে মোৰ কাষতে থকা এইজন যুৱকে কেৱল বৰ অসমৰ বৰ অসম গঢ়োটা চাউলুং চুকাফাই নহয় অৰণ্য মানৱ যাদৱ পায়ংকো তেওঁ গছত অংকন কৰিছে আৰু বিভিন্ন প্ৰতিচ্ছবি তেওঁ গছত অংকন কৰিছে প্ৰথমতে আপোনালোকৰ জানিব বিচাৰিছোঁ আপোনাৰ নাম আৰু পৰিচয়টো মোৰ নাম নমস্কাৰ মোৰ নাম শ্ৰীপবিত্ৰ বৰুৱা মোৰ ঘৰ শিৱসাগৰ জিলাৰ বৰকতা জাপিয়াজিয়া গাঁও হয় আৰু আপুনি খুব সুন্দৰকৈ চাউলুং চুকাফাক বৰগছত অংকন কৰিছে কেনেকৈ মনলৈ আহিল যে গছডালত আঁকিব লাগে মনলৈ মানে মই প্ৰথম ফাৰ্ষ্ট টাইম মই আঁকিছিলোঁ যাদৱ পায়ুং ফটোখন আঁকিছিলোঁ গছত সেইখন ভাল পালে ৰাইজে ভাল পালে সেইখন দেখি মানে ইয়াৰ দাদা এজনে আঁকিবলৈ আপুনি নিমন্ত্ৰণ জনাইছিলে তেনেকৈ অকাশ হৈছিলে হয় আৰু আকোঁতে কিমান সময় লাগিছিল প্ৰায় তিনিদিন সময় লাগিছিলে তিনিদিন সময় লাগিছিল সৰুৰ পৰাই অঁকা হৈছিলে সৰুৰ পৰা মই আৰ্টটো কৰি ভাল পাওঁ তেনেকৈ আঁকি আঁকি আৰু এতিয়া আনুষ্ঠানিক শিক্ষা লৈছিল নে নিজে শিকা আনুষ্ঠানিক শিক্ষা লোৱা নাই কোনো আনুষ্ঠানিক শিক্ষা লোৱা নাই সৰুৰ পৰাই আঁকি আছোঁ হয় আৰু কেনেকুৱা ধৰণৰ আপুনি আৰ্ট কৰি ভাল পায় বিশেষকৈ মই কেনভাছ পেইণ্টিং আঁকোঁ প্ৰায়ভাগ কেন কেনভাছত আঁকোঁ কাগজত আঁকোঁ আৰু ৱাল পেইণ্টিং আঁকোঁ ঘৰৰ ৱালত আঁকোঁ আৰু আপোনাৰ টি চাৰ্টটোত মই দেখিছোঁ জুবিন গাৰ্গক আপুনি হাতখন যদি আঁতৰাই দিয়ে ভাল পাম এই হয়তো আপুনি নিজে ইয়াতে অংকন কৰিছে নহয় ফেব্ৰিক কালাৰ মই প্ৰায় চাৰ্টত মানে যিকোনো চাৰ্টত আঁকি নতুন চাৰ্ট এটা আনি লওঁ হয় টি চাৰ্টটো আপোনাৰ জুবিন গাৰ্গ প্ৰিয় নেকি জুবিন গাৰ্গ বহুত ভাল নিশ্চয় সেইবাবে আপুনি ইয়াতে অংকন কৰিছে নহয় জানো জুবিন গাৰ্গক মই ভাল পাওঁ বহুত সেইকাৰণে মানে চোলাটো আঁকি লৈছোঁ আৰু ফেব্ৰিক কালাৰে কেনভাছত বহুত টকা আছে জুবিন গাৰ্গ ভাল পাওঁ যাতে তাৰপাছত মই প্ৰায় আচ্ছা চুকাফাৰ ফটো আঁকিছোঁ তিনিজোপামানত আৰু যাদৱ পায়ং ডাঙৰীয়া আঁকিছোঁ আৰু সুশান্ত বৰগোহাঁ ছাৰো আঁকিলোঁ আৰু আপোনাৰ ফুটবল কেপ্টেইন সুনীল চেত্ৰী আঁকিছোঁ হয় লাচিত বৰফুকনক আঁকিছোঁ হয় ভাওনা মই হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলোঁ হয় আৰু মানে আৰ্টৰ লগতে জড়িত ভাল পাওঁ তেনেকৈ আৰু পঢ়িবলৈ মন নগ'ল আৰু কৰি আছোঁ আৰু যিহেতু সৰুৰ পৰা আপুনি আৰ্ট কৰি আছে আৰু প্ৰশিক্ষণ আপুনি প্ৰদান কৰে নেকি প্ৰশিক্ষণ মই প্ৰধান মানে বেলেগ হেৰি হিচাপত নাই মানে কৰ্মশালা আছে আমাৰ জাপি সজিয়াতে আছে কৰ্মশালা অনুষ্ঠান এটা আছে তাতে লাগি দিয়া হয় আৰ্ট কৰা মানে খেল খেলি ভাল পাওঁ আৰু আৰ্টেই কৰি ভাল পাওঁ ছবি মানে সময়টো আৰ্টৰ লগতে দি থকা হয় মানে অৰ্ডাৰ আহে আৰ্টৰ অৰ্ডাৰ আহে কেনভাছত পেইণ্টিং আঁকিব লাগে তেনেকৈ ছাপৰ্টটো চবেই কৰিছিলে মই সৰুৰ পৰাই যি আকৌ পঢ়া শুনাতো মানে ইমান হেৰি নাই মই যিটো পঢ়াই পঢ়ি থাকোঁতো মানে ছবি আঁকি থাকোঁ এনেকৈ মানে চাপৰ্টটো দি থকাৰ কাৰণে মানে ছবিটোৰ প্ৰতি বেছি আগ্ৰহটো বাঢ়িলে ইমানখিনি সময় দিয়াৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু এনেদৰে তুমি আৰ্ট পৰি যোৱা এনেদৰে ভাল ভাল চিত্ৰ আমি যাতে দেখিবলৈ পাওঁ এনেদৰে আগবাঢ়ি যোৱা শুভেচ্ছা জ্ঞাপন কৰিছোঁ প্ৰিয়দৰ্শক এই মুহূৰ্তত আপোনালোকৰ মাজৰ পৰা মই অংকুৰে বিদায় লৈছোঁ ধন্যবাদ